আচলতে গৰাখহনীয়া আচলতে যোৱাবাৰো তেনেকৈ প্ৰটেকশ্যনৰ কাম কৰা হৈছিলে বাগোপাইনৰ যোৱাবাৰ কিছু ৰৈছিলে এইবাৰ যদিও এতিয়াহে কাম আৰম্ভ হৈছে গতিকে অলপ ৰোৱাৰ আশা দেখা গৈছে গতিকে তেওঁ ডিপাৰ্টমেণ্টৰ মানুহখিনি ইঞ্জিনিয়াৰকে ধৰি লাগি আছে গতিকে যদি আজি দিনটোত পানী নাবাঢ়ে ইৰোচনটো যদি আজিটো বন্ধ থাকে তেতিয়াহ'লে হয়তো কালিৰ পৰা অলপ আৰু জোৰদাৰ গতিৰে কাম কৰি পাকোপাইনখিনি বহাব পাৰিলে তেতিয়া এই বছৰলৈ হয়তো আমি ৰক্ষা পৰিম নহ'লে কন্যাকাৰ গাতেই লাগিছে ইৰোচন এই ক্ষেত্ৰত ৰাইজৰো অসুবিধা আহিব আৰু গাঁও চাওখিনি লৈ যাবগৈ অধিক গাঁও আছে গতিকে সেই গাঁওখিনিতো ক্ষতি কৰিবগৈ যি হওক ডিপাৰ্টমেণ্টেও কেনেধৰণে পলিচি কৰিব লাগে কৰি আছে ৰাইজৰ সহযোগিতা আছে গতিকে মা ভৰলীয়ে নিশ্চয় ৰাইজক বিপদত নেপেলাব।